হয় দালে দলে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ বাবে বহু সুখী নেতৃবৰ্গক বহু ধন্যবাদ আমি আপোনালোকে ইতিমধ্যে গম পাইছে যে আমি জিলা জিলা গৈছোঁ আৰু আমাৰ মণ্ডল পৰ্যায়লৈকে আমি গৈ আমাৰ কাৰ্যকৰ্তাসকলৰ লগত মত বিনিময় কৰিছোঁ ইতিমধ্যে আমি চাউথ কামৰূপ জিলা আৰু গোৱালপাৰা জিলা আমি কৰিলোঁ আৰু আজি আমি আমাৰ হোম ডিষ্ট্ৰিক্ট আমাৰ গুৱাহাটীৰ এই মণ্ডলৰ পৰা আমি আৰম্ভ কৰিছোঁ গতিকে আজি আঠটা মণ্ডল আৰু অহাকালি আঠটা মণ্ডলৰ কাৰ্যকৰ্তাসকলৰ লগত আমি মত বিনিময় কৰিম যাতে আগন্তুক দিনত আমাৰ গোটেই কাৰ্যক্ৰমটো গোটেই যুঁজখন যাতে শক্তিশালীভাৱে আমাৰ পাৰ কৰিব পাৰোঁ এইটো মই মূল বিৰোধী বুলি ক'লে আপোনালোকে এতিয়া গৈ থাকিব মোৰ লগে লগে গতিকে আপোনালোকে গম পায়েই থাকিব গতিকে মই ভাবোঁ যে মোৰ ফালৰ পৰা মই কোৱাৰ মানে মই ক'লে তেনেকুৱাকৈ একো নাই গতিকে আপোনালোকে নিজে দেখিব নহয় চাওক চাওক আমাৰ দলৰ তেখেত প্ৰাৰ্থী আছিল আৰু সেইখিনি সময়ত আচলতে পৰিৱেশ পৰিস্থিতিও ইমান ঠিক নাছিল কাৰণ ক'ভিডৰ কাৰণে দুটা বছৰ একেবাৰে নষ্ট হৈ গ'ল গতিকে সেইকাৰণে হয়তো বাইদেউৱে ইমান সুযোগ আৰু সুবিধা নাপালে পৰিৱেশে বাইদেউক চাথ নিদিলে গতিকে মই ভাবোঁ যে আৰু ভগৱন্ত প্ৰভুৰ ওচৰত মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে আগন্তুক দিনৰ পাঁচটা বছৰ যাতে ভাল এটা পৰিৱেশ থাকে আমি যাতে ৰাইজৰ কাৰণে খুব সুন্দৰভাৱে কৰি যাব পাৰোঁ হয় দালে দলে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ বাবে বহু সুখী নেতৃবৰ্গক বহুত ধন্যবাদ আমি আপোনালোকে ইতিমধ্যে গম পাইছেই যে আমি জিলা জিলা গৈছোঁ আৰু আমাৰ মণ্ডল পৰ্যায়লৈকে আমি গৈ আমাৰ কাৰ্যকৰ্তাসকলৰ লগত মত বিনিময় কৰিছোঁ ইতিমধ্যে আমি চাউথ কামৰূপ জিলা আৰু গোৱালপাৰা জিলা আমি কৰিলোঁ আৰু আজি আমি আমাৰ হোম ডিষ্ট্ৰিক্ট আমাৰ গুৱাহাটীৰ এই মণ্ডলৰ পৰা আমি আৰম্ভ কৰিছোঁ গতিকে আজি আঠটা মণ্ডল আৰু অহাকালি আঠটা মণ্ডলৰ কাৰ্যকৰ্তাসকলৰ লগত আমি মত বিনিময় কৰিম যাতে আগন্তুক দিনত আমাৰ গোটেই কাৰ্যক্ৰমটো গোটেই যুঁজখন যাতে শক্তিশালীভাৱে আমাৰ পাৰ কৰিব পাৰোঁ অঁ এইটো মই মূল বিৰোধী বুলি ক'লে আপোনালোকে এতিয়া গৈ থাকিব মোৰ লগে লগে গতিকে আপোনালোকে গম পাইয়ে থাকিব গতিকে মই ভাবোঁ যে মোৰ ফালৰ পৰা মই কোৱাৰ মানে মই ক'লে তেনেকুৱাকৈ একো নাই গতিকে আপোনালোকে নিজে দেখিব নহয় চাওক চাওক আমাৰ দলৰ তেখেত প্ৰাৰ্থী আছিল আৰু সেইখিনি সময়ত আচলতে পৰিৱেশ কৰি পৰিস্থিতিও ইমান ঠিক নাছিল কাৰণ ক'ভিডৰ কাৰণে দুটা বছৰ একেবাৰে নষ্ট হৈ গ'ল গতিকে সেইকাৰণে হয়তো বাইদেৱে ইমান সুযোগ আৰু সুবিধা নাপালে পৰিৱেশে বাইদেউক চাট নিদিলে গতিকে মই ভাবোঁ যে আৰু ভগৱন্ত প্ৰভুৰ ওচৰত মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে আগন্তুক দিনত পাঁচটা বছৰ যাতে ভাল এটা পৰিৱেশ থাকে আমি যাতে ৰাইজৰ কাৰণে খুব সুন্দৰভাৱে কৰি যাব পাৰোঁ